focus to us, focus or usor junto rasta to a goli to go se. A maple crest puli, it will likhase, it to goli to tumavalai. আমি আহি পালো আমি অনার গৰাকী কথা পাতিম এতিয়া মেপল ক্ৰেছৰ অনাৰ গৰাকী লগত কথা পাতো বল মই হৈছো মুনা মিনাক্ষী কাশ্যপ বৰুৱা আৰু মই মেপল ক্ৰেছখন খুলিছিলোঁ 2002 চনত আচ্ছা 2002 চনত মই প্ৰথমতে খুলিছিলোঁ একচুৱেলি ডে কেয়াৰিং চেণ্টাৰ যোৱাতে অলপ কম আছিলে গতিকে মই খোলোঁতে তাৰ লগতে ভাবিলোঁ যে ল'ৰা ছোৱালী এনেই থাকে যিহেতু গতিকে তাৰ লগতে প্ৰি স্কুল ষ্টাৰ্ট কৰি দিলোঁ আৰু এই প্ৰি স্কুলটো ষ্টাৰ্ট কৰাৰ লগে লগে দুইটা তেতিয়াৰ পৰাই মোৰ সুন্দৰকৈ চলি আছে চোলাধাৰা অঞ্চলতেই মই আৰম্ভ কৰিছিলোঁ প্ৰথম কাৰণ মই চোলাধাৰাৰে বাসিন্দা গতিকে এতিয়া মোৰ 21 বছৰ ৰানিং আৰু ডেকেন চেণ্টাৰ আছে প্লাছ মানে প্ৰি স্কুল আমাৰ তিনিটা গ্ৰুপ আছে আৰু আমাৰ খুব লিমিটেড ছিট অনলি 20 ছিটছ তাৰে আমাৰ 10টা হৈছে প্ৰিপেৰেটৰি ক্লাছৰ কাৰণে বাকী 10টা আমাৰ প্লে গ্ৰুপৰ কাৰণে আৰু কেতিয়াবা আমি কি হয় 5টা ছিট ৰাখোঁ এইটো কে জি কাৰণে যিখিনি মানুহে ভাবে যে চি বি এছ চি কোৰ্চ হ'লে নিম 6+ত সিহঁতি যেতিয়া 1-ত যাবলগীয়া হয় গতিকে সেইখিনি কাৰণে এটা এডভান্স কোৰ্চ থাকে সেইটো আমাৰ এবছৰো আছে 5টা ল'ৰা ছোৱালী আমাৰ আছে আৰু আমাৰ লিমিটেড ছিটৰ ভিতৰত আমাৰ 30টা হৈছে এনে আমাৰ টোটেল 50 ছিটছ তাৰে 20টা আমাৰ স্কুলৰ কাৰণে ৰাখিছোঁ বাকী 30টা আমাৰ হৈছে ডে কেয়াৰিং চেণ্টাৰটোৰ কাৰণে কাৰণ আমাৰ আটাইতকৈ সৰু 5 মাহৰ পৰা আমি বাচ্ছা ডে কেয়াৰিঙত ৰাখোঁ ছোৱালী 12 বছৰলৈকে ৰাখোঁ আৰু ল'ৰা হ'লে আমি 10 বছৰলৈকে ৰাখোঁ আফটাৰ স্কুল যিখিনি আহে গতিকে আৰু ৱাকিং পেৰেণ্টছৰ কাৰণেতো খুবেই ভাল আপোনালোকে ৰাতিপুৱা ইয়াত থৈ গ'ল আৰু আহোঁতে আপোনালোকে নিজৰ ল'ৰা ছোৱালীখিনিক লৈ গ'ল লগতে আপোনালোকে টিফিন লৈ আহিব আৰু ইহঁতৰ পানী বটল আৰু যদি দৰৱ থাকে যদি আপোনালোকৰ লগত কিবা টাইম দৰৱ খোৱাবলৈ আছে আপোনালোকে আহি এখেতক ইয়াত বেবি ছিটাৰ থাকে আৰু বেলেগ মিছো থাকে ইহঁতক চমজাই দিব পাৰে ধুনীয়াকৈ খুৱাই দিব সেইটো কাৰণে চিন্তা কৰিব নালাগে 4জনী বেবি ছিটাৰ আছে গতিকে তেওঁলোকে আমাক সুন্দৰকৈ খোৱা মেলোৱা ধোৱা এভৰিথিং কৰি দিয়ে আৰু ইহঁতি দুপৰীয়া চব ল'ৰা ছোৱালী শুবই লাগিব মাষ্ট আৰু যদি শুই যায় শোৱাৰ উঠাৰ উঠি পেলাই ইহঁতি চাফা চিকুণ কৰি ৰেডি মানে আকৌ যাবৰ কাৰণে ৰেডি কৰা হয় গতিকে এইখিনি হয় আৰু আমাৰ গোটেইখিনি যিখিনি আমাৰ টিচাৰ দুগৰাকী আছে একচুৱেলি আৰু তেওঁলোকক ট্ৰেইন আপ কৰা হৈছে তেওঁলোকক আৰু তেওঁলোকে মণ্টেছৰী ট্ৰেইনড হয় আৰু মই নিজেও মই কৰিছোঁ ডেভেলপমেণ্ট অফ আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ মই কোৰ্চ কৰা হৈছে তাৰপৰা মই ৱৰ্ক মানে ৱৰ্ক এক্সপিৰিয়েঞ্চ 18 ইয়াৰ্ছ এজ এ টিচাৰ হিচাপে মই আছিলোঁ গতিকে 18 ইয়াৰ্ছ মোৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ আছে আগতে তাৰপিছত প্লাছ 20 ইয়াৰ্ছ অফ ৱৰ্কিং ইন দিছ চেক্টৰ একচুৱেলি গতিকে মই এইখিনি আপুনি আহিলে নিজে গম পাব মানুহে নিজে চাই আচলতে বাচ্চা য'ত থ'ব আপোনাক লাগিব প্ৰথম বিশ্বাস আমি কেনেকৈ ৰাখিছোঁ গতিকে সেই বিশ্বাসটো আপুনি ইয়াত পাব আৰু গতিকে আপুনি এবাৰ নিজে আহি চালে গম পায় আচলতে কেনেকুৱা লাগিব আৰু কাৰ লগত থাকিব সেইটোতো বহুত ইম্পৰ্টেণ্ট এজ এন ৱৰ্কিং পেৰেণ্টছৰ কাৰণে কাৰণ আপুনি দিনটো আমাৰ লগত এৰি থৈ যাব গতিকে আমাৰ কেয়াৰিং ভাল হ'বই লাগিব আমি সিহঁতক কোঅপাৰেটিভ হ'বই লাগিব বাচ্চাৰ লগতো হ'বই লাগিব গতিকে সেয়া তাৰোপৰি আমি আদাৰ কাৰিকুলাৰ এক্টিভিটিজত বেছি গুৰুত্ব দিওঁ যিহেতু মোৰ স্কুলখন প্লে ৱে মেথড অফ টিচিঙৰ হয় গতিকে আমি ল'ৰা ছোৱালী কেতিয়াও জোৰ দি পেলাই বস্তু শিকোৱা নহয় যাৰ যেতিয়া মন যায় সি তেতিয়াহে কামটো কৰে গতিকে সিহঁতি ৰিলেক্স মুডত কাম কৰে গতিকে সিহঁতি বহুত হেপ্পী হয় ল'ৰা ছোৱালীখিনি আৰু সিহঁতি যি শিকে সেইটো সিহঁতক থাকি যায় গতিকে আৰু এই বস্তুটো আপোনাৰ ৰিয়েকশ্যন আপুনি কেতিয়া দেখিব এতিয়া নেদেখে সিহঁতে যেতিয়া গুড মানে চাইল্ডহুড এটা পায় এটা ভাল এটমছফিয়াৰ পায় তেতিয়া সেই ল'ৰা ছোৱালীয়ে সিহঁতি এতিয়া নহয় আফটাৰ 16 ইয়াৰ্ছ দে উইল গেট বেক দিছ মানে আপুনি পেৰেণ্টছেও এটা ফিডবেকটো ধুনীয়া পাব যে বাচ্চাবিলাকে মোক খুব ভাল পৰিৱেশত ৰাখিছিলোঁ গতিকে মোৰ বাচ্চাটোৱে তাৰ সদায় মনত থাকি যাব আমাৰ ছামাৰ কেম্প হয় এভৰি ইয়াৰ আমি ছামাৰ কেম্প পাতোঁ তাত আমাৰ বহুত আমাৰ অকল আমাৰ স্কুলৰ বুলি নহয় আমাৰ গোটেই যোৰহাট ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালী আহে তাত আমি এসপ্তাহৰ এটা কৰা হয় তাত আমাৰ বিভিন্ন ধৰণৰ সিহঁতি আজিকালি ল'ৰা ছোৱালীয়ে লিখা আৰু পঢ়া এই দুটা কাম খুব কম কৰি ভাল নাপায় তাৰমানে গতিকে আমি সিহঁতক কেনেকৈ লিখা চিঠি লিখা মুক লিখাত এইবিলাক বিভিন্ন ধৰণৰ ৰাইটিং ক্ৰিয়েটিভ ৰাইটিংছৰ ওপৰত আমি গুৰুত্ব দিওঁ তাৰ বিহেভিয়াৰ প্লাছ আদাৰ কাৰিকুলাৰ এক্টিভিটিজ নেক্সট আপোনাৰ এতিয়া ক্ৰাফ্ট
drawing, then apnar craft ki koy sculpture making mane poor rasulis mane ke sculpture kore bibhinno clay molding hobo pare bibhinno dhoror kora hoy tar pori last theater serving and cooking and serving kene ke cook koribo lage kene ke bhabo lage jibla non baked bostu upor ami kora hoy oti hebla hoy dhuniya kisu ami program ar hala bela bela kami program rakhu aro ke program la mon bhal pabo sale tiffin khaba no tumalo wa ke ki anisa oh chalar ye ha oi na pitha baba o dipani dipani nitiya tum kya laiyo ye laiyo puri ha aur chana oh tumi kya anisa biscuit khay thaka epeneo sabe nizor nizor tiffin lo aise सब अपने घर से टिफ़िन लेके आते हैं तो टाइम होने से इन लोग टिफ़िन सबको दे देते हैं तुम्हें क्या निशा वाह पूरी मैंने भी खोला तुमने भी पूरी पेरेंट्स के लिए तो बहुत ही अच्छा है क्योंकि आप लोग सुबह आप लोग बच्चे को छोड़ के गए टिफ़िन और पानी का बोतल और कुछ दवा अगर लेते हैं तो उसे भी लेके आइएगा और इन लोगों को समझा दीजिएगा कि कैसे खाना है तो इन लोग दे देंगे समय पर और शाम के समय आप फिर पिकअप कर सकते हो आराम से तो इसके लिए कोई चिंता है नहीं और कॉन्फिडेंटली मैं इसलिए बता रही हूँ क्योंकि मैंने अपने खुद की बेटी को यहाँ पढ़ाया हुआ है एक साल मेरे बेटी भी इस स्कूल पे पढ़ी है और आज वो क्लास 5 में है सो मैं ये बता सकती हूँ कि आप लोग को बहुत ही अच्छा लगेगा